কৈছো কাউন্টিয় শ্ৰীনগৰ আধ্যাত্মিক বিশ্ববিদ্যালয় আৰু এই আধ্যাত্মিক বিশ্ববিদ্যালয় স্থাপন কৰোঁতে দুটা বিষয় অগ্ৰাধিকাৰ দিছিলে যে মানুহৰ মাজত যাতে এই আধ্যাত্মিক চেতনা এই আধ্যাত্মিক চেতনা যাতে পুনৰ জাগ্ৰত কৰিব পৰা যায় আৰু লগতে মানুহক বৌদ্ধিকভাৱে যাতে আগুৱাই নিব পৰা যায় এই দুটা বিষয় লৈ পেলাই যি এই বিষয় স্থাপন হৈছিল তাত সফলতা লাভ কৰিছে আৰু আজি ছটা বছৰে যি সফলতা লাভ কৰাৰ পিছত আমি দেখিছোঁ যে 50 গৰাকীতকৈও অধিক ছাত্ৰ ছাত্ৰী ইয়াতে পি এইচ ডিৰ কাৰণে পঢ়া শুনা কৰি আছে এইটো ডাঙৰ কথা কাৰণ কি এনেকুৱা এটা অঞ্চলত বিশেষকৈ য'ত নেকি নেশ্যনেল হাইৱে নাই য'ত নেকি ৰেল কানেক্টিভিটি নাই য'ত নেকি কোনো ডিষ্ট্ৰিক্ট হেডকোৱাৰ্টাৰ নাই তাৰপিছতে যে ইয়াতে ছাত্ৰ ছাত্ৰীসকলে আহি পঢ়া শুনা কৰাৰ লগতে পি এইচ ডি কৰাৰ কাৰণে যি মানসিকভাৱে তেওঁলোকে আগবাঢ়িছে তাৰ কাৰণে মই ধন্যবাদ জনাইছোঁ আৰু মই ভাবোঁ যে বৰ্তমান যিটো ছিষ্টেমত চলি আছে নিশ্চিত ওপৰত এটা সময়ত হয়তো এই বিশ্ববিদ্যালয়খনো অসমৰ ভিতৰত এটা ভাল স্থানলৈ আহিব নতুন শিক্ষানীতি আমিতো নিশ্চিত ওপৰত আমি ভাৰতবৰ্ষ এইটো আচলতে নেশ্যনেল এডুকেশ্যন পলিচি আৰু এই নেশ্যনেল এডুকেশ্যন পলিচি আমি একচেপ্ট কৰিব লাগিব তাৰ বাহিৰে কোনো বিকল্প নাই কাৰণ কিয় ইতিমধ্যে ভাৰতৰ বাহিৰৰ বহু দেশে এনেকুৱা ধৰণৰ শিক্ষানীতি বহু বছৰ পূৰ্বে তেওঁলোকে প্ৰৱৰ্তিত কৰে গতিকে আগতে যিটো আমি বাধ্যতামূলকভাৱে আৰ্টছৰ ষ্টুডেণ্টে আৰ্টছে পঢ়িব লাগিব কমাৰ্চৰ ষ্টুডেণ্টছে কমাৰ্চে পঢ়িব লাগিব তাত আমাৰ স্বাধীনতাটো নাথাকে এতিয়া মই ইচ্ছা কৰিলে যিটো আমাৰ নেশ্যনেল এডুকেশ্যন পলিচি মতে মই আৰ্টছৰ ছাবজেক্ট এটা ল'ব পাৰোঁ এটা কমাৰ্চৰ ছাবজেক্ট ল'ব পাৰোঁ আৰু এটা মই ছায়েন্সৰ ল'ব পাৰোঁ আৰু তাত মই যিটো মই ভাল পাওঁ যিটো দিশেৰে আগবাঢ়িব খোজোঁ সেইটো মই গতি কৰা এটা সুবিধা থাকে কিন্তু এই পৰম্পৰাগত বৰ্তমান যি শিক্ষা ব্যৱস্থা চলি আছে সেই শিক্ষা ব্যৱস্থাত কিন্তু তেনেকুৱা ছিষ্টেম নাই যে আমি আৰ্টছ পঢ়িলে কলা শাখা পঢ়িলে কলা শাখাতে থাকিব লাগিব তেওঁ ছায়েন্সৰ ছাবজেক্ট ল'ব নোৱাৰিব কমাৰ্চৰ ল'ব নোৱাৰিব গতিকে এতিয়া মাল্টি ডাইমেনশ্যনেল হৈছে এইটো নিশ্চিত ওপৰত আগন্তুক দিনত ভাৰতবৰ্ষ বিকশিত যি কৰা যি সপোন আমাৰ ভাৰতবৰ্ষ এখন বিশ্বগুৰুছে প্ৰতিষ্ঠা কৰাৰ কাৰণে প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ লগতে লক্ষ লক্ষ কোটি কোটি জনতাৰ যিটো সপোন আৰু সেই সপোন আমি সাকাৰ কৰিব লাগিলে আমাৰ যি ৰাষ্ট্ৰীয় যি শিক্ষানীতি সেই শিক্ষানীতি 100% ফলৱতী হ'ব লাগিব তেতিয়াহে ভাৰতবৰ্ষখন আগন্তুক দিনত বিশ্বগুৰু হিচাপে প্ৰতিষ্ঠা কৰিব পাৰিব।